পাটৰ কাপোৰৰ কালেকশ্যন। ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল। আৰু মই আজি আপোনালোকৰ আগত এটা নতুন ভিডিঅ' লৈ পেলাই উপস্থিত হৈছোঁ। আৰু মই দেখুৱাম আজি আপোনালোকক মোৰ বিয়াৰ জোৰোণৰ পাটৰ কাপোৰৰ কালেকশ্যন। দৰা ঘৰৰ পৰা কি কি দিলে মোক বিয়াত, তাকে আজি আপোনালোকক দেখুৱাম। আৰু অকল মানে চাদৰ মেখেলাৰ কালেকশ্যন নিদিওঁ, মানে কেৱল পাটৰ কাপোৰবিলাক দেখুৱাম আজি। অকল মোৰ হাজবেণ্ডৰ ঘৰৰ পৰানো কি দিছিলে আৰু মোৰ মাৰ ঘৰৰ পৰাও দিছিলে, তো অকল পাটৰ কাপোৰ, মোৰ খুব বেছি পাটৰ কাপোৰ নাই, যি আছে আপোনালোকক দেখুৱাম। তো গতিকে ভিডিঅ'টো চাই থাকিব আৰু গম পাব তেতিয়া দৰা ঘৰৰ পৰানো জোৰোণত মোক কি কি দিছিলে। গতিকে জানিবৰ কাৰণে ভিডিঅ'টো চাই থাকিব। এইবোৰ হৈছে মোৰ বিয়াৰ পাটৰ কাপোৰৰ কালেকশ্যন, আৰু এইবোৰ মোক বিয়াত দৰা ঘৰৰ পৰা জোৰোণত দিছিলে, আৰু এযোৰমান মোৰ ঘৰৰ পৰাও দিয়া আছে। আপোনালোকক দেখাই দিম, আপোনালোকে চাই দিছিলে ভিডিঅ'টো। এতিয়া আহক, লেটছ গেট ষ্টাৰ্টেড। এয়া চাওক গাইজ, প্ৰথমতে কোনযোৰ দেখুৱাম? প্ৰথমতে মই আপোনালোকক মোৰ মুগাৰ কাপোৰ এযোৰ দেখুৱাম। মুগাৰ কাপোৰযোৰ পৰাই ষ্টাৰ্ট কৰোঁ, যিহেতু মুগাৰ কাপোৰ মোৰ বিয়াত এযোৰেই দিছিলে। আচলতে মোৰ বিয়াখন খুব খৰধৰকৈ হ'ল, গতিকে আপোনাৰ খুব এটা শ্বপিং কৰা নহ'ল আপোনাৰ, তথাপিতো যিখিনি দিছে সেইখিনি দেখাই আছোঁ। এইযোৰ চাওক, এইখন হৈছে মুগাৰ মেখেলা, দেখা পাইছোঁ মই ভালদৰে খুলি দেখাইছোঁ। এইখন হৈছে মেখেলাখন, দেখিছেনে মেখেলাখন চাওকচোন, এনেকৈ সৰু সৰু ইয়াত ফুল আছে, আৰু ইয়াত অলপমান মিডিয়াম চাইজৰ, আৰু এইবোৰ ইয়াত ঘনকৈ ফুল আছে, দেখিছে। এইখন হৈছে মেখেলাখন, এইখন হৈছে মেখেলাখন, আৰু এইখন হৈছে চাদৰ, আৰু চাদৰৰ আঁচলটো এনেকৈ আছে, এনেকৈ চাওকচোন, দেখা পাইছেনে? এয়া চাওক, দেখিছে, এইটো হৈছে আঁচলটো, যিটো এনেকৈ আছে, মই গোটেইখন আৰু গোটেই চাদৰখনত আপোনাৰ গাটো এনেকৈ আছে, ঘন ঘনকৈ ফুলবোৰ দিয়া আছে। গোটেই কাপোৰযোৰ বহুতেই ধুনীয়া, আৰু কাপোৰযোৰ গোটেই জোৰতে এনেকুৱা, দেখিছেনে কিমান ধুনীয়া কাপোৰযোৰ। আৰু এইযোৰ মই কেইবাবাৰো পিন্ধিছোঁ, বহুতবাৰেই পিন্ধিলোঁ, আৰু এইযোৰ চাওকচোন কিমান ধুনীয়া কাপোৰযোৰ, দেখিছেনে খুব মৰম লগা কাপোৰযোৰ। এইযোৰ চাওক, এইযোৰ মোক মোৰ হাজবেণ্ডৰ ঘৰৰ পৰা মোৰ জোৰোণত দিছিলে, এইযোৰ মুগাৰ কাপোৰ এযোৰেই দিছিলে, মই যিহেতু কৈছোঁ আপোনালোকৰ আগতে মুগাৰ কাপোৰ এযোৰেই দিছিলে, তেতিয়াহ'লে এইযোৰ কৈ দিওঁ। আৰু নেক্সট যেতিয়া মই আপোনালোকক এযোৰ পাটৰ কাপোৰ দেখোঁ, এইযোৰ চাওক, ইয়াৰে মেখেলাখন আপোনাৰ এনেধৰণৰ, এনেকুৱা নিচিনা মেখেলাখন, দেখিছেনে ঘৰটো আহিছেনে নাই ভালকৈ কালাৰবিলাক, সেইযোৰ দেখিছেনে কিমান ধুনীয়া কাপোৰযোৰ, দেখিছে কাপোৰযোৰ অলপ মানে কেমেৰাত অলপ একচুৱেলি কালাৰটো এইটো হয় হা, ফাৰ্ষ্টে যিটো কালাৰ দেখিছে সেইটো কালাৰ নহয়, একচুৱেলি কালাৰটো এইটো হয়। আৰু ফুলবিলাক চাওকচোন কিমান মৰম লগা, মোৰ কাপোৰ যিকেইযোৰ আছে মোৰ গোটেইকেইযোৰ খুব ভাল লাগে, মানে মোৰ একচুৱেলি কেইযোৰমান কাপোৰ মই নিজে গৈ পচন্দ কৰি আনো, আৰু কেইযোৰমান তেওঁলোকৰ ঘৰৰ পৰা মোক মানে দিয়া হয়, গতিকে তথাপিতো মানে চইজবোৰ মোৰ কাপোৰবোৰ খুব মৰম লগা লাগিছে, গোটেইকেইযোৰে মোৰ কাপোৰ ধুনীয়াই। এয়া দেখিছেনে এইযোৰ, এখন মেখেলাখন আৰু চাদৰখন মই দেখাই আছোঁ, চাদৰখন চাওকচোন, কিমান ধুনীয়া, দেখিছেনে কিমান ধুনীয়া, কিমান ধুনীয়া চাওকচোন, দেখিছে ভাল লাগিছেনে? কমেণ্ট কৰিব আপোনালোকৰ কোনযোৰ কাপোৰ সকলোতকৈ ভাল লাগিছে, আৰু চাওকচোন ভাল লাগিছে। আৰু ইয়াত এনেকুৱা কিবা গোল্ডেন গুণা হয়, এইবোৰ গুণাত আছে, গোল্ডেন গুণা বুলি কয়, অৰেঞ্জৰ ওপৰত অলপ গোল্ডেন গুণা আছে, আৰু এইটো অলপ চাওকচোন কাপোৰযোৰ অলপ বেছি শ্বাইন কৰে, ভাল লাগে, চিম্পলত হয়। আৰু এনেকৈ গোটেই কাপোৰযোৰতে গাত এনেকৈ কিছুমান সৰু সৰু দেখিছেনে, সৰু সৰু গোটা আছে, আৰু কিছুমান অলপ মিডিয়াম চাইজৰ আছে, মানে এইটো মিক্স
মিক্সার আছে এইযে কাপড় থৈ দিলো এইযে আৰু এতিয়া দেখা মোৰ বিয়াৰ মোৰ মাহঁতৰ ঘৰৰ পৰা মোক এযোৰ কাপোৰ দিছিলে সেইযোৰ মই দেখাই আছোঁ গাইজ এইটো দেখিছিলে ব্লাউজৰ পিচ হয় একচুৱেলি কাপোৰবোৰ ল'লোঁ হয় কিন্তু মই ব্লাউজৰ কেইবাযোৰ কাপোৰ এইযোৰ মুগা কাপোৰৰ ব্লাউজটো হয় কিন্তু মই চিলোৱা নাই মানে গাইজ মই চিলাবলৈ প্ৰয়োজনো হোৱা নাই টাইমো পোৱা নাই একচুৱেলি মুগাৰ কাপোৰযোৰ মই মানে বেলেগ ব্লাউজ বা এনেকুৱা স্পৰ্টিং এনেকুৱা কলাৰ থকাৰ লগত মই হেৰি কৰোঁ পিন্ধোঁ আৰু পিন্ধিছোঁ আজিলৈকে কিন্তু মই এয়া চিলোৱাই নাই এইযোৰ চাওক পাটৰ কাপোৰৰ ব্লাউজটো এইবিলাক চিলোৱাই নাই চিলাবলৈ বাকী আছে মই লাহে লাহে চিলাম আৰু এইযোৰ চাওক এইযোৰ চাওক গাইজ দেখিছে আপোনালোকে মোৰ গোটেইকেইযোৰ কাপোৰ বেলেগ বেলেগ কালাৰ মানে মাহঁতৰ ঘৰৰ পৰাও দিয়াযোৰ লগত ইয়াৰ মানে এযোৰ কাপোৰ চেম কালাৰৰ কাপোৰ দুযোৰ নাই মোৰ এইখন চাওক এইখন একচুৱেলি মেখেলা চাদৰ নহয় এইখন মেখেলা দেখিছেনে দেখিছেনে কালাৰটো এইটো পেৰেট গ্ৰীণ বুলি কয় কালাৰটো মানে মোবাইলত অলপ কালাৰটো অলপ বেলেগ নিচিনা দেখাইছে একচুৱেল কালাৰটো কেনেকৈ ওলাব বাৰু কেনেকৈ ওলাব বাৰু এইটো দেখিছেনে একচুৱেল কালাৰ নহয় ইয়াৰ পৰা অলপমান মানে ফোনত যেনেকুৱা দেখা গৈছে কালাৰটো অলপমান ডাঠ অলপ ডাঠ হয় আৰু অলপ গোল্ডেন শ্বাইনটো বেছি আছে এইখন চাওকচোন তলৰ ফালে চাওক মেখেলা তলত এনেকুৱা ফুল আছে এনেকুৱা দেখা পাইছেনে এনেদৰে ব্লু আৰু পিংকত ফুল আছে খুব ধুনীয়া কাপোৰযোৰ এইযোৰ এইখন হৈছে মেখেলাখন আৰু এইখন হৈছে ইয়াৰে চাদৰখন চাদৰখন দেখাই আছোঁ চাদৰখন চাওকচোন আঁচলটো চেম সেনেকুৱা মেখেলাখনৰ নিচিনাই পিংক আৰু ব্লু এনেকুৱাকৈ ফুল আছে আৰু ইয়াত গ'ল্ডেন গুণা আছে আৰু ইয়াত এইটো কল্কি ডিজাইন বুলি কয় নেকি মোৰ ইমান কাপোৰৰ বা ফুলৰ নলেজ নাই তথাপিতো চাগে এইটো কল্কি ডিজাইন বুলিয়েই কয় আৰু এনেকুৱা ধৰণৰ আৰু এইবোৰ চাদৰৰ দহিবোৰ বটা নাই আৰু দহি বটিও মই আপোনালোকক ভিডিঅ' দিম কিন্তু মই এতিয়া একচুৱেলি দহিবোৰ মই বেলেগৰ পৰা বুটাই দিছিলোঁ বাকীবোৰ কাপোৰ আৰু এইযোৰ কাপোৰত দহি বটিব আছে বাকী আছে আৰু এইযোৰ চাওকচোন কাপোৰযোৰ গোটেই গাটো কিমান হেভি দেখিছেনে গোটেই কাপোৰযোৰেই এনেকুৱা হেভি আচলতে গোটেইকেইযোৰ কাপোৰেই এনেকুৱা গোটেই গাটোত মানে বহুত হেভি ডিজাইন আছে ফুল আছে এইযোৰ চাওকচোন এইযোৰ পেৰেট পিজা কেনেকুৱা লাগিছে গাইজ ভাল লাগিছেনে এইযোৰ এইযোৰ আছে এইখন চাদৰ আৰু এতিয়া এইখন পিন্ধিম এইখন একচুৱেলি মোৰ মাৰ ঘৰৰ পৰা দিছিলে খুব বিয়া আৰু নেক্সট হৈছে বিয়াৰ যিটো ছেকেণ্ড ছেট বুলি কয় আৰু এইটো হৈছে মোৰ ছেকেণ্ড ছেটটো চাওঁ ছেকেণ্ড ছেটটোতো কেনেকুৱা এইটো চাওঁ য়েল্ল' কালাৰ মানে লাইট য়েল্ল' নহয় দেই এইটো মানে অকণ ডাৰ্ক হয় য়েল্ল'টো চাওঁ চাওক কিমান ধুনীয়া কালাৰটো দেখিছেনে আৰু ইয়াতো পিংক আৰু ব্লু এনেকুৱা ডাৰ্ক ব্লু নেভি ব্লুত মানে ফুল আছে আৰু তাৰ তলত মানে লাইটটো এনেকুৱা গ'ল্ডেন গুণা আছে আৰু তলৰ মেখেলাখন চাওঁ তো মেখেলাৰ তলৰ চাইডটো চাওকচোন ইয়াত কৰোঁ কিমান ধুনীয়া দেখিছেনে কাপোৰটো দেখিছে গাইজ এইখন হৈছে মেখেলাখন আৰু খুলি নেদেখাওঁ এনেকৈ দেখাই দিলোঁ আৰু সময়তে মোৰ বহুত কষ্ট হ'ব গাইজ এইখন চাদৰখন আৰু এই চাদৰখনত দহি বটা আছে গাইজ দহিবোৰ এনেকৈ সৰু সৰুকৈ চিম্পুলকৈ বটা আছে গাইজ ইয়াত মণি বা তেনেকুৱা ধৰণৰ কৰি দিয়া নাই মই একচুৱেলি ভাল নাপাওঁ খুব বেছি ডিজাইনৰ হ'লে মোৰ ভাল নালাগে চিম্পুলেই ভাল লাগে গতিকে মই ইয়াত এনেকৈ চিম্পুলকৈ দহি বটাইছিলোঁ মানে বেলেগৰ দ্বাৰা আৰু এইটো হৈছে চাদৰখন খুলি দেখাওঁ বাৰু এয়া চাওকচোন চাদৰখন ইমান ধুনীয়া এইখনো গোটেইখনতেই এনেকুৱা ফুল বহুত হেভি ডিজাইনটো গাইজ দেখিছে বহুত হেভি ডিজাইনটো গোটেই চাদৰখন চাওক দেখিছেনে এইটো কালাৰটো অলপ এতিয়া ঠিক আছে কালাৰটো একচুৱেলি এইটো কালাৰেই হয় গোটেই কাপোৰযোৰ এইযোৰ চাওক ভাল লাগিছেনে গাইজ এইযোৰ খুব ধুনীয়া কাপোৰযোৰ এই আৰু আচলটো আচলটো এইটো দেখিছে এইযোৰ হৈছে ছেকেণ্ড ছেট আৰু এতিয়া মই দেখুৱাম ফাইনেল আৰু মোৰ
বিয়ার যুর কাপড় পিঁধি মানে হোমরগুড়ি পড়ছিল সেইযোর কাপড় দেখা গতি চাই থাক সেইযোর কাপড় হয়েছে এইযোর এইযোর কাপড় মানে মানে কাপড়যোর উল্টাকে ধরেছিল কারণ এইযোর অল্প বগা কাপড় যে লেতেরা হব বলে এইয়া চাও গাইজ এইযোর চাও কি ধুনক গোল্ডেন গুণা করা আছে কাপড়টা একদম সিম্পল ঘৃণা করা নাইকিয়া কাপড়টির ওপর আর এ সব সিম্পলত গোল্ডেন গুণা আছে কাপড়যোর এই চাও কাপড়যোর মেখেলা ইমান ধুনিয়া এইযোর হয়েছে আর ইয়ারে চাদর হয়েছে এনে এই চাও চাদর এখন চাওসন চাদর দেখিছেনে পাড়িটো অলপ এনে দেখা পাইছে গাইজ পাড়িটো চাওসন পাড়িটো এনে ধরনের আর এই চাদর দেখিছেনে ইমান ধুনিয়া কাপড়যোর এইযোর হয়েছে মোট ফাইনাল মেইন সেটযোর ভিডিওটি যদি আপনাদের ভাল পালে তাহলে লাইক সাবস্ক্রাইব আর কমেন্ট করে দিবতে ভিডিওটি শেয়ার করবলে নপাহরিব আর কোনটো কাপড় আপনাদের সকলকে ভাল লাগিল সেইযোর কমেন্ট করে পেলে জানাব থ্যাংক ইউ।